এতিয়া আছে কামাখ্যা ধামৰ মুখ্য দলৈ শর্মাদেব আৰু শর্মাদেবে আজি যেহেতু হস্তি দিনটোৰ মহত্ব কি সেই বিষয়ে আমাক জনাব প্ৰথমে আপোনাক দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিছো আজি যেহেতু হস্তি আৰু হস্তিৰ যি দিন আজি দেৱীক প্ৰতিষ্ঠা কৰা হয় দেৱীক বেদীত প্ৰতিষ্ঠা কৰা হয় এক বিশেষ মহত্ব আছে আচলতে প্ৰতিটো দিনৰে মহত্ব আছে নৱৰাত্ৰিৰ আজিৰ দিনটোৰ মহত্ব আপোনাৰ পৰা জানিব বিচাৰিম দেউ আজি হস্তিৰ দেৱী প্ৰথমৰ পৰা শৈলপুত্ৰী ব্ৰহ্মচাৰিণী কুষ্মাণ্ডা চন্দ্ৰঘাটা স্কন্দ মাতা বিভিন্ন নামত দেৱীৰ পূজা হয় গতিকে আজি কাত্যায়নী দেৱীক পূজা হয় কিন্তু ঘটনা হ'ল আমাৰ ইয়াৰ কামাখ্যা ধামৰ যি দুৰ্গা পূজাৰ ঐতিহ্য বা দুৰ্গা পূজাৰ পৰম্পৰা সেয়া আমাৰ যোৱা কৃষ্ণ নৱমীৰ কৃষ্ণপক্ষ নৱমীৰ পৰা আৰম্ভ হৈছে আৰু তেতিয়া সেইদিনাখন আমাৰ ষষ্ঠীত বোধন নহয় আমাৰ তেতিয়া নৱমীতেই বোধন হৈছে আৰু সেই নৱমীৰ পৰা কৃষ্ণ নৱমীৰ পৰা এতিয়ালৈকে দুৰ্গা পূজা চলি আছে মাত্ৰ আমাৰ যে নৱৰাত্ৰিৰ প্ৰথম দিনা মানে অমাৱস্যাৰ পিছপিনা প্ৰতিপদৰ পৰা শুক্ল প্ৰতিপদৰ পৰা আমাৰ ইয়াত কুমাৰী পূজা হয় প্ৰতিপদৰ দিনাখন এগৰাকী দ্বিতীয়া দিনাখন দুগৰাকী আজি ষষ্ঠী আপোনালোকে দেখিলে আজি ছয়গৰাকী কুমাৰী পূজা হৈছে এনেদৰে নৱমীলৈকে মানে দুৰ্গা পূজাৰ এক অংগ হিচাপে কুমাৰী পূজা মাক দুৰ্গাস্বৰূপা কুমাৰীক পূজা কৰা হয় এইটো নৱৰাত্ৰিৰ সময়ত হয় কিন্তু নৱৰাত্ৰিৰ লগত আমাৰ দুৰ্গা পূজাৰ সম্বন্ধ নাই বুলি ক'ব পাৰে আপোনালোকে আমাৰ দুৰ্গা পূজা কৃষ্ণৰ প্ৰথম কল্প বুলি কয় এইটো ঠিক কৃষ্ণ নৱমীৰ পৰা আৰম্ভ হয় আৰু শুক্ল নৱমী বোলে আৰু এটা এটা পক্ষ ধৰি চলে এইটো আমাক আমাৰ ভাষাত পখুৱা পূজা বুলি কয় আমাৰ কামাখ্যাৰ স্থানীয় ভাষাত গতিকে এক পক্ষ ধৰি আমাৰ দুৰ্গা পূজা চলে আৰু নৱমীৰ দিনাখন শেষ পূজা হয় দশমীৰ দিনাখন বিসৰ্জন হয় আৰু আমাৰ ইয়াৰ মূল কামাখ্যাৰ যি পূজা ইয়াত মূল মা কামাখ্যাৰ পীঠত পূজা হয় মূল পীঠত পূজা হয় গতিকে ইয়াতো মূৰ্তিৰ কথা নাই মূৰ্তি পূজা নহয় ইয়াতে কিন্তু কথা হ'ল দশমীৰ পিছত দশমীৰ দিনাখন আমাৰ ইয়াতে এখন এটা পৰম্পৰা আছে আগৰ পৰাই মানে মাটিৰ মাটিলেপি তাৰ ওপৰত অংকন কৰি এখন পট নিৰ্মাণ কৰা হয় আৰু সেই পটখন দশমীৰ দিনাখন মা কামাখ্যাৰ মন্দিৰলৈকে আনি আকৌ নতুনকৈ প্ৰাণ প্ৰতিষ্ঠা কৰি বিশেষভাৱে পূজা কৰা হয় আৰু শেষত দশমীৰ দিনা সন্ধিয়া সময়ত আবেলি সময়ত গৈ আমাৰ যি কামাখ্যা ধামৰ যি ব্ৰহ্মপুত্ৰ ঘাট আছে যিটোক আমি দেৱী ঘাট মানে আমাৰ স্থানীয় ভাষাত আমৰাজুলি ঘাট বুলি কওঁ সেইটো কামাখ্যা টেম্পল ঘাট সেই তাতে গৈ বিসৰ্জন দিয়া হয় এনেদৰে গোটেই এটা পক্ষৰ যি দুৰ্গা পূজাৰ সামৰণি পৰে পৰম্পৰা অতীজৰ পৰা চলি আহিছে এই পৰম্পৰা আৰু আজিও অক্ষুণ্ণ আছে যিহেতু কোভিড সৃষ্ট পৰিৱেশ কিছুমান নীতি নিয়ম দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা সেই নীতি নিয়মসমূহ আপোনালোকে নিশ্চয়কৈ পালন কৰিছে নিশ্চয় আমি আপোনালোকে দেখিছে আমাৰ কামাখ্যা দেৱালয় যেতিয়াৰ পৰা ক'ভিডৰ মানে অতিমাৰী আৰম্ভ হৈছে আমি নিজাকৈ নিজেই বন্ধ কৰি দিছিলোঁ লকডাউনৰ পৰিস্থিতি আমি আনি দিছিলোঁ কিন্তু যিহেতু চৰকাৰৰ ফালে বিভিন্ন SOP প্ৰকাশ কৰি বিভিন্ন ধৰণৰ নিৰ্দেশ দিছে আমি তেনেকুৱা নিৰ্দেশ পালন কৰাৰ চেষ্টা কৰিছোঁ আৰু পালন কৰি আছোঁ আপোনালোকে দেখিছে যিসকল যাত্ৰী আহে তেওঁলোকক চৰকাৰৰ পৰা নিৰ্দেশ আছে দুটা ভেকচিন ল'লেহে তেওঁলোকে মাৰ মন্দিৰৰ ভিতৰলৈ যাব পাৰিব আৰু দৰ্শন কৰিব পাৰিব মাৰ মূল পীঠস্থান দৰ্শন কৰিব পাৰিব গতিকে সেই অনুযায়ী যিসকলৰ ভেকচিন চাৰ্টিফিকেট আছে সেই চাৰ্টিফিকেট চোৱাৰ কাৰণে আমি আমাৰ পাৰ্কিঙৰ ওচৰতে এখন ডাঙৰ পথাৰ আছে সিদ্ধেশ্বৰ মন্দিৰ বুলি কয় তাৰ যিটো যিখন তাৰ বাহিৰৰ যিখিনি প্ৰাংগণ সেই প্ৰাংগণত আমি টেম্পৰাৰিলি আমি তাত এটা হেৰি বনাই দিছোঁ টেণ্ট বনাই দিছোঁ ৰভা সাজি দিছোঁ তাত গৈ 8টামান তাতে লাইন কৰি দিয়ে এটা নহয় 8টামান তাতে লাইন কৰি দিয়া আছে গতিকে তেওঁলোকৰ চাৰ্টিফিকেট তাতে দেখুৱায় তাৰ পৰা এখন হালধীয়া ৰঙৰ এখন এণ্ট্ৰি পাছ এখন দিয়া হৈছে তেওঁলোকে যাতে তাৰ পৰা প্ৰমাণ হৈছে তেওঁলোকে ডাবল ভেকচিন লৈছে সেই পাছখন লৈ আমাৰ যি লাইনৰ যিটো আমাৰ দৰ্শনাৰ্থী লাইন শাৰী পাতি থাকে তাতে সোমাইছে তাৰ পৰা লাইনলৈকে দৰ্শন কৰিছে গতিকে সেইখিনি এটা ব্যৱস্থা কৰোঁ যাতে ভিৰটো যাতে চাৰিওফালে সিঁচৰিত হৈ থাকে তাৰোপৰি যিসকল মানুহ এনেই আহিছে এটা ভেকচিন লোৱা তেওঁলোক আহি তেওঁলোকক তেনেকুৱা ধৰণৰ হালধীয়া কাৰ্ডৰ ব্যৱস্থা কৰা নহয় তেওঁলোকে সেই গোটেই মন্দিৰটো পৰিক্ৰমা কৰে বা কামাখ্যাৰ বিভিন্ন ঠাই ইফালে সিফালে ঘূৰি পেলাই গুচি যায় মন্দিৰৰ ভিতৰলৈ তেওঁলোকৰ সোমাব পৰাৰ কাৰণে ব্যৱস্থা আমি ৰাখি দিয়া নাই এইটো এটা চৰকাৰী নিৰ্দেশ আমি সেইটো আমি খুব ষ্ট্ৰিক্টলি আমি পালন কৰি আছোঁ গতিকে আশা কৰোঁ তো কিন্তু যিহেতু এই সময়ত ভিৰ হ'ব গতিকে প্ৰশাসনৰ ফালৰ পৰা নিশ্চয় তলতে নাৰ্চাৰীত যিটো নামনি কামাখ্যা তাতে নিশ্চয় কিছু ব্যৱস্থা ল'ব যাতে ভিৰটো ওপৰলৈ কমকৈ আহে আৰু সেইটো আমি প্ৰশাসনলৈকো আহ্বান জনাইছোঁ আশা কৰোঁ আপোনালোকে দেখিছে যোৱা দুবছৰ আগৰ বছৰ মানে যেনেকুৱা ধৰণৰ ভিৰ হৈছে ঠিক তেনেকুৱা এটা ভিৰ হোৱা নাই আৰু তেনেকুৱা সুকলমে পাৰ হৈ যাব বুলি মা আশীৰ্বাদত আশা কৰিছোঁ আৰু হৈ যাব আৰু যিসমূহ নীতি নিয়ম আচলতে দিয়া হৈছে চৰকাৰৰ তৰফৰ পৰা কোভিডৰ সন্দৰ্ভত সেই নীতি নিয়মসমূহ যাতে মানি চলে দুৰ্গোৎসৱৰ এই যি শুভক্ষণ যি উৎসৱমুখৰ এই পৰিৱেশ সেই উৎসৱমুখৰ পৰিৱেশ তেতিয়া অটুট নিশ্চয়কৈ থাকিব আৰু যিহেতু শর্মাদেবে আমাক সবিশেষ জনালে আসলতে আজির দিনটির মহত্ব কি আসলে প্রতিটি দিনরে যে মহত্ব আছে সেই বিষয়ে আমি দ্য নিউজ প্লাসর দর্শকসকলক জনায় যাব আর ইয়ার জড়িয়ে শুভেচ্ছা জ্ঞাপন করছো দ্য নিউজ প্লাসর প্রতিগৰাকী দর্শকক।